সংহাৰিত কৰোণাৰ পৰা মুক্ত ৰাজ্যৰ দুটা অঞ্চল যোগীঘোপা মাৰ্ঘেৰিটাত কৰোণা আক্ৰান্ত নহয় কোনো। পিছে কৰোণা ভাইৰাছৰ পৰা কেনেকৈ মুক্ত হল দুয়োটা অঞ্চল আপুনি চাগৈ হতবাক। আপুনি নিশ্চয় ভাবিছে চাঞ্চল্য সৃষ্টিকাৰী উদ্ভাৱন কৰিছে, কৰোণাক নিৰ্মূল কৰা ভেকচিন আৱিষ্কাৰ হল নেকি যোগীঘোপা নতুবা মাৰ্ঘেৰিটাত। দৰাচলতে এনে প্ৰশ্ন ভিত্তিহীন। দুই স্থানৰ একাংশই ভাবি লৈছে আমাৰ কেতিয়াও কৰোণা হবই নোৱাৰে। সংহাৰি কৰোণা কিমান মাৰাত্মক নতুবা লকডাউনৰ উদ্দেশ্য কি একোৱেই নাজানে এওঁলোকে। সেইবাবেই নাই মাস্ক, নাই চেনিটাইজাৰ, নাই হেণ্ড গ্লোভছ, এক মিটাৰ দূৰত্বও অৰ্থহীন। ये थोड़ा काम के लिए आए थे, थोड़ा डिस्टर्ब दे दिया ना गाड़ी, थोड़ा थोड़ा डिस्टर्ब दे दिया, वो तो खाने वाला सामान है ना, वो तो लेके जाना पड़ेगा ना। ए हकल ट्रक सालो बहिराज्यर पुरा आहिसे कोयला लोड करी बोलोई आरु जोगी कोपा अथवा मार्केटिटा ट्रक राखी घुरी फुरी से पीट पिटाई। हम लोग बंगाल का है, यहाँ घूम रहे है जो अभी खाना खाए जा रहे थोड़ा सामान लेने के लिए। বিশ্বৰ চৰম দুৰ্যোগৰ সময়ত এইসকল চৰম অদূৰদৰ্শী কাণ্ড জ্ঞানহীন মানুহক কি আখ্যা অথবা ব্যাখ্যা দিব আপুনি? অন্তত এওঁলোকৰ বাবে এটাই সন্তুষ্টি, মাৰ্ঘেৰিটা আৰু যোগীঘোপাত কাহানিও নহয় কৰোণা। যোগীঘোপাৰ পৰা ৰিংকুমণি বৰুৱাৰ ৰিপৰ্ট, DY365।